পডকাস্ট আজি বহুত দিনৰ মূৰত ব্লগটা ষ্টাৰ্ট কৰিছোঁ মই ব্লগ দিছিলোঁ কিন্তু এইটো আগৰে ব্লগ আছিলে আজি বহুত দিনৰ মূৰত ষ্টাৰ্ট কৰা নিচিনা এইটো কাৰণে মোৰ ফিল হৈছে আৰু আজি হৈছে আৰু তাৰপিছতে মই যেতিয়া ব্লগ ষ্টাৰ্ট কৰোঁ কোনোবা আহে নহ'লে ফোন এটা আহে কিবা এটা নহয় কিবা এটা হয়ে আৰু আজি হৈছে 18 তাৰিখ ন আজি অ নহয় নহয় আজি 19 তাৰিখ আজি 19 নৱেম্বৰ এতিয়ালৈকে কিন্তু ইমান ঠাণ্ডা পৰা নাই গধূলি সময়ত অকণমান ঠাণ্ডা লাগে আৰু এতিয়া বাজিছে 4টা বাজিবলৈ হৈছে আৰু আমি আজি আগবেলা ওলাই আহিছিলোঁ মোৰ ডক্টৰৰ ওচৰত এপইণ্টমেণ্ট আছিলে কিবা কিবি তেনেকুৱা কাম আছিলে সেইখিনি কৰিলোঁ তাৰপিছতে এতিয়া ঘৰলৈ আহিলোঁ তাৰপিছত ঘৰলৈ গ'লোঁ নিজৰ ঘৰলৈ তাৰপিছত তাত মই জেঠাইৰ পৰা অলপমান মানে ফুল পুলি লৈছিলোঁ প্লাণ্ট লৈছিলোঁ আৰু সেই প্লাণ্টখিনি এতিয়াই লগাই দিব লাগে মোৰ ওচৰত টাব ইমানখিনি নাই কাৰণ সেইদিনাখন মই আগৰ ব্লগত দেখাইছিলোঁ টাবখিনি মই বেলেগ বেলেগ ফুল দিলোঁ আৰু কোনোবাই কোনোবাই গিফ্ট দিছিলে মোক ফুল গিফ্ট মই পায়ে আছোঁ মানে ফুল বা প্লাণ্ট যিকোনো বস্তু তেনেকুৱা গিফ্ট পায়ে আছোঁ সেইটো কাৰণে একদম লৰা লৰিকৈ এতিয়া 4টা বাজিবলৈ হৈছে আৰু আমি ওলাই আহিছোঁ মানে কি নিবলৈ হেৰি তাপ তাপ কেইটামান নিবলৈ তাপ নাই কাৰণে মাটি বাৰু আছে মাটি মই যেনে তেনে মেনেজ কৰি ল'ম এইখিনিও মিলাই মেলি ঘৰৰ মাটি তাৰপিছতে এতিয়া সেইটো কাৰণে তাপ নিবলৈ আহিছোঁ মই ভাবিলোঁ মই মানে ব্লগ ষ্টাৰ্ট কৰাৰ কথা একেবাৰে নাছিলে ৰাতিপুৱাৰ পৰা মই ইটো সিটো কামত আছিলোঁ সেইটো কাৰণে ব্লগ ষ্টাৰ্ট কৰা একেবাৰে কথা নাছিলে ৰাতিপুৱাৰ পৰা ভাবিছিলোঁ ব্লগ ষ্টাৰ্ট কৰি দিব কিনো ডক্টৰৰ ওচৰলৈ যোৱা ব্লগ বুলি কৰিম সেইটো কাৰণে এতিয়া যিহেতুকে তাপকেইটা ল'বলৈ আহিলোঁ সেইটো কাৰণে ব্লগটো ষ্টাৰ্ট কৰিছোঁ আশা থাকিলে আপোনালোকে ভাল পাব ব্লগটো কেতিয়াবা কেতিয়ালৈকে কণ্টিনিউ কৰোঁ একেবাৰে নাজানো কাৰণ যিহেতুকে তাপকেইটা নিবলৈ আহিছোঁ চাওঁ কি হয় কি নহয় চাই থাকিব ব্লগটো শেষলৈকে আৰু ভাল লাগিলে লাইক শ্বেয়াৰ লগতে যদি নতুনকৈ চাইছে তেতিয়া ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি চাইডে থকা বেল আইকনটো ক্লিক কৰি অল কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু এইফালে আমাৰ আয়ো ঘৰত পিন্ধা কাপোৰ পিন্ধি আহিছে আৰু মই ৰাতিপুৱাৰ পৰা যোনটো কাপোৰ পিন্ধি আছোঁ সেইটো পিন্ধিয়ে মানে এতিয়া ওলাই আহিছোঁ একদম লৰা লৰিকৈ ভাতকেইটা খাইছোঁ তাৰপিছত লগালগ ওলাই আহিছোঁ ঠিক আছে তেতিয়া ব'লক এতিয়া গৈ থাকোঁ মই তাপ ল'ম সেয়া দেখাওঁ আপোনালোকক চাই থাকিব ব্লগটো কি কি কৰিব পাৰোঁ আৰু কি কি চাওঁ মানে কি কি কৰোঁ সেইখিনি দেখুৱাই থাকিম চাই থাকিম ঠিক আছে তাপচা বান্ধিলো সেইফালে মই থৈ দিছো তাৰ ব্লগত দেখাই দিছো আৰু সি কৈছে লেন্স কাৰ্টলে তাৰ চশমাখন কিবা এটা লুজ হৈ আছে ঠিক কৰিবলে মই নগলো আৰু মই নগলো মানে কি মোৰ আকৌ কিবা এটা পচন্দ হ'ব এনেই 2-3 হাজাৰ টকা এটা যোৱাতকে ময়ে নগলো সেইটো কাৰণে মই গাড়ীতে বহি দিছো বোলো তুমি পটককে লগাই পেলাই আহা ঠিক আছে এতিয়া গৈ পেলাই চাগে যদি টাইম হয় মই ফুলখিনি এতিয়াই মানে ঠিক কৰিম এতিয়াই ঠিক কৰিম চাগে কাৰণ কাইলৈ মোৰ টাইম নহ'ব কাইলৈ মোৰ আকৌ মানে ডক্টৰৰ ওচৰত টেষ্ট কেইটামান কৰাব আছে সেইটো কাৰণে আৰু ঠিক আছে দেখাম যদি আজি কৰোঁ বা কাইলৈ কৰিম তেতিয়াই কৰোঁ দেখাম চাই থাকিব ভিডিঅ'টো শেষলৈকে মই ভাবিলে কৈ দিওঁ আপডেটটো দি দিওঁ আৰু এতিয়া পাইছে 4:13 আমি 4টালৈ কিমান মিনিটমান থাকোঁতে 20 মিনিটমান থাকোঁতে ওলাই আহিছিলোঁ আৰু 1 ঘণ্টাৰ ভিতৰত যাম বুলি ভাবিছিলোঁ ঠিক আছে এতিয়া ঘৰলৈ যাওঁ তাৰপিছতে লগ পাম আৰু আইও আমাৰ গেলা চেলা ড্ৰেছ পিন্ধি এতিয়া ঘৰ আহি পালোঁহি ঘৰ আহি একদম ৰোৱাত নাই যিহেতুকে একদম গধূলিয়ে হৈ গ'লগৈ সেইটো কাৰণে তাপকেইটা প্ৰথমতে মই ফুটাকেইটা যিকেইটা কৰিব লাগে সেইকেইটা এনেকৈ ধৰণে কৰি লৈছোঁ যোৱাবাৰ ধাম ধামকৈ মাৰি পেলাই ফুটা খুৰিছিলোঁ ভালকৈ সেইটো কাৰণে ফুটাও নহ'লে এবাৰ এনেকৈ অকণমান গৰম কৰি কটাৰীখন লগাই লগাই দিছোঁ ফুটাটো কৰিবলৈ এনেকৈ বহুত ইজি হয় সেইটো কাৰণে গোটেইকেইটা এনেকৈ এনেকুৱা ধৰণে ফুটা কৰিম আৰু তাৰপিছতে ইয়াত মাটি ভৰাই পটাপট প্লাণ্টকেইটা লগাম যাতে দেৰি নহয় আৰু বহুত মহ ওলায় আমাৰ আগফালে সেইটো কাৰণে
পালোহি প্রথমতে একদম কাপড় আনি চেঞ্জ নকৰি ফুলতে লাগিছো আন্ধার হলে এতিয়া এইখিনি ফুল আর ডাঙর ডাঙর কেটা মানুষ আছে সেইখিনি লগাম আন্ধারে হল প্রায় এতিয়া মই এয়া ঠিকঠাক করে লৈছো আর এইখিনি ফুল লগাম এতিয়া ঢে প্লান্ট আছে আর ফুলও আছে ওলাম এইখিনিতে আমার ঠিকঠাক করি এয়া মোর হেল্পার আহিব কাম করবে ই মাটি ভরাব আর মই আর অকমান অকনকে আপনার দেখাম কারণ পুরাপুরি না দেখাও কারণ সবে জানে এই বস্তু আর লগতে মানে কি হয় হেরিও হয় মানে আন্ধারও হল এটা বহুত সেই কারণে আমার লাইটের পোহরটা অকন কম সেই কারণে ইফালে পোহর আছে কিন্তু আমি এদিকে কাম করি কারণ ইমান মুহ নহয় বেলেগ মুহ বলো এটা করো এয়া হেল্পারে কাম করলে অলমান থপা দে উপর দিবলে মই ৰুই দিলো সৰু সৰু ফুলখিনি ডাঙৰ যিকেইটা আছিলে সেইকেইটা ই এইফালে এই চাইডৰ ফালে ৰুই আছে তাতে হয় নহয় চাওঁ এতিয়া এইখিনি হয়নে নহয় চাওঁ কি হয় আৰু এতিয়া মই অকণমান ফ্ৰেছ হওঁ যিহেতুকে ৰাতিপুৱা মই 9টা বজাৰ পৰা এই গধূলিটোতে আছোঁ মুখখনো ধোৱা নাই একোৱে কৰা নাই এনেকেই আছোঁ আৰু এতিয়া সেইটো কাৰণে অকণমান ফ্ৰেছ হৈ লওঁ তাৰপিছতে চাহে কাপো খাওঁ আৰু অকণমান চাগে টিভি চাম সেয়াকে কৰিম যদি কিবা কৰোঁ তেতিয়া দেখাম চাই থাকিব আৰু বাকী আমাৰ এয়া কাপোৰ মোৰ জাপিবলৈ আছে সেয়া জপাই নাই কালি ধোৱা কাপোৰ আৰু এইফালে আমাৰ আধাখিনি এয়া কাপোৰ যে এইখিনি কাপোৰ মই চিজিল কৰাই তেনেকৈয়ে থৈছোঁ কাৰণ এতিয়ালৈকে আমাৰ অলপমান ৱাৰ্ড্ৰবৰ লাষ্ট ফিনিচিং বাকী আছে সেইখিনি কৰা নাই সেইখিনি নকৰালৈকে মই এইখিনি চিজিল নকৰোঁ কাৰণ আকৌ উলিয়াব লাগিব আকৌ লেতেৰা হ'ব আকৌ ধোৱা সেইবিলাক কৰি থাকিবলৈ মন নাই আৰু সেইটো কাৰণে এতিয়া বাছ কাপোৰকেইটা চেঞ্জ কৰি লওঁ আৰু তাৰপিছত অকণমান ৰেষ্ট লওঁ সেয়াই এতিয়াৰ কাম ঠিক আছে আপোনালোকক পিছত লগ পাম চাই থাকিব ভিডিঅ'টো তেতিয়াহ'লে এভৰিৱান গুড মৰ্ণিং আশা কৰোঁ সকলো ভালে আছে মই আপোনালোকক একেবাৰে এদিন এৰাৰ পিছত মই মানে ব্লগটো আকৌ ষ্টাৰ্ট কৰিছোঁ কালি একচুৱেলি মোৰ বহুতখিনি ডক্টৰ এপইণ্টমেণ্ট আছে টেষ্ট চেষ্ট কৰিবলৈ আছে বুলি মই কৈছিলোঁ সেইটো কাৰণে টেষ্ট চেষ্ট কৰোঁতে কালি টাইমখিনি গুচি গ'ল সেইটো কাৰণে কালি মই ব্লগ নকৰিলোঁ আকৌ নতুনকৈ আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ একচুৱেলি মোৰ এনিভাৰ্চাৰীতে মই গা বেয়া আছিলে বুলি আপোনালোকক কৈছিলোঁ মোৰ গ'ল্ড ব্লাডাৰ ষ্টোন ওলাইছিলে এইটো মই যেতিয়া ব্লগ দিম মোৰ চাগে চাৰ্জাৰী হৈয়ে যাব আৰু মই পিছতে ব্লগটো দিম চাগে সেইটো কাৰণে মানে মই কিবাকিবি বাচি খাই আছিলোঁ বুলি আপোনালোকক যে কৈছিলোঁ সেইটো কাৰণে কৈছিলোঁ বহুত বস্তু মই খোৱা নাছিলোঁ অলপ অলপ বাচি খাই আছিলোঁ সেইবুলি একেবাৰে বইলো খোৱা নাছিলোঁ বাৰু কম কমকৈ মচলা চচলা তেল চেল তেনেকৈ খাই আছিলোঁ আৰু তাৰপিছত এতিয়া মই সেইটো কাৰণে এইকেইদিন এপইণ্টমেণ্ট আছিলে ডক্টৰৰ ওচৰত বহুতখিনি কিবাকিবি আছিলে সেইখিনি কৰি মেলি আজৰি হ'লোঁ আৰু তাৰপিছতে কনফাৰ্মো কৰিলোঁ কেতিয়া চাৰ্জাৰী হ'ব আৰু এতিয়া মই একদম মানে হেৰি চেৰি হোৱাৰ পিছত চাৰ্জাৰী হোৱাৰ পিছতহে আপোনালোকৰ লগত ব্লগটো শ্বেয়াৰ কৰিছোঁ হেল্ল' এভৰিৱান আশা কৰোঁ সকলো ভালেই আছে মই কালি পৰহিৰ পৰা আপোনালোকক আজি লগ পাইছোঁ কাৰণ কালি মোৰ একেবাৰে টাইম নহ'লে কালি একচুৱেলি মই আপোনালোকক কৈছিলোঁ নেকি ডক্টৰৰ লগত মোৰ এপইণ্টমেণ্ট আছিলে বুলি পিছতে সেই এপইণ্টমেণ্ট থকাৰ কাৰণে ডক্টৰক লগ কৰিবলৈ গ'লোঁ তাৰপিছতে আমাৰ আকৌ চাত ঢালিছিলে কালি সেই চাত ঢালাত মানে তাতে ভাত খালোঁ দিনতো তাতে ভাত খালোঁ ৰাতিও তাতে ভাত খালোঁ সেইবিলাক কৰোঁতে কৰোঁতে মানে মোৰ কালি একেবাৰে কৰিবলৈ মন নগ'লে আৰু মানে আপডেট বুলি দিবলৈ গ'লে মোৰ গা বেয়া হৈ আছিলে মই কৈছিলোঁ মই অকণ অকণ বাচি বাচি কিছুমান বস্তু খাই আছিলোঁ তাৰ কাৰণে মানে ডক্টৰৰ লগত কনচাল্ট কৰিবলৈ মানে এপইণ্টমেণ্ট এটা লৈ থোৱা আছিলে টেষ্ট চেষ্টটো এগালমান কৰিবলৈ দিছিলে সেইখিনি কৰি মেলি কালি দেখুওৱা হ'ল কালি কনফাৰ্ম হ'লোঁ সৰু সুৰা চাৰ্জাৰী এটা হোৱাৰ কথা আছে ডেটটো এতিয়ালৈকে মই লোৱা নাই সেইবুলি 25ত মই কৰাম বুলি মানে ঠিক ঠাক কৈ থৈছোঁ নাজানো আৰু ডক্টৰৰ লগত পাতি ল'ব লাগিব তাৰ আগতে মানে তেওঁক জনাই দিব লাগিব সেইটো কাৰণে সেইটো কাৰণে মানে যি টি খোৱা নাছিলোঁ আৰু ইমান বেছিকৈ মানে ব্লগো কৰা নাছিলোঁ ইমান মই টেনশ্যন লোৱা নাই কাৰণ এটা সৰু সুৰা হেৰি হয় অপাৰেশ্যন হয় সেইটো কাৰণে মোৰ বহুত দিনৰ পৰা মই কৈছিলোঁ আপোনালোকক মোৰ গেছৰ প্ৰব্লেম হৈ আছে বুলি ভালেই হ'ল কনফাৰ্ম হ'লোঁ এতিয়া মানে চাৰ্জাৰীটো কৰি দিলে নিশ্চিন্ত হ'ম যেতিয়া কৰিম মই আপোনালোকক জনামেই এতিয়া মই অকণমানকৈ আপডেটটো দি দিছোঁ আৰু আপোনালোকক আজি হৈছে বৃহস্পতিবাৰ আৰু আজিৰ পৰা আকৌ ব্লগটো ষ্টাৰ্ট কৰিছোঁ কালি নকৰিলোঁ পৰহি ষ্টাৰ্ট কৰিছিলোঁ এতিয়া ব'লক মই পৰহি লগোৱা প্লানকেইটা
এতিয়া যেতিয়া হলে বলক আপোনালোকক প্ল্যানগিটা দেখা আর আজি ভাবিল দোকানে ব্লগটো স্টার্ট করব আৰু স্কুলৰ পৰা আহি পালেহি হি খেলি আছে স্কুলৰ পৰা আহি পায় মুখা চুখা ধুই মেলি মজিলকে খানা বনোৱানে অকমানকে খানা বনাম তাৰো অকমানকে ৰেচিপিকেইটা আপোনালোকক দেখাম আগতে মানে মই বনাইছো হিটা ৰেচিপি কিন্তু হি বুলি ভাবিলো বহুত দিনৰ মূৰত আপোনালোকক দেখাওঁ আৰু এতিয়া প্ল্যানগিটা দেখাওঁ ব্লগ ইয়াত মই দুটা দি থৈছোঁ কাৰণ টাব নাই টাব কমি গ'ল আৰু লগতে হেৰি মানে সৰু সৰু টাব আনিব লাগিছিলে মই অকণ ডাঙৰ টাবে আনিলোঁ আৰু এইটো মাটি বোলে বেঙেনা পুলি আৰু এইটো মোৰ বেয়া হৈ গৈছিলে যে সেইটো আৰু এইটো বাকী এইকেইটাও আছে আইও তুমি জোতা যোৰ জেগাত থোৱা জোতাযোৰ জেগাত থোৱা কি জোতা স্কুলৰ জোতাযোৰ জেগাত থোৱা পৰিবা পাপা চেণ্ডেলযোৰ জেগাত এনেকৈ এইফালে থৈ দিবা ফাৰ্ষ্ট পাপা চেণ্ডেলযোৰ থৈ দিবা পাপাক কৈ দিবা তুমি কিয় বেয়াকৈ থৈছা ভালকৈ থ'ব লাগে ইফালে ইফালে আৰু অকণ ইফালে আৰু এইখন সেই ফুটমেটখন ঠিক কৰি থোৱা মেটখন ঠিক কৰি থোৱা তাপা জোতাযোৰ থৈ হাতটো ধুই দিবা হা মুখত কিলা লৈ আহিছে চোৱা সেইটো ফালিব তুমি ডাষ্টবিন খুচৰিবলৈ গৈছে মই গা ধুই থাকোতে তাৰপিছতে মই হেৰি দম দিলো কাৰণে তাই আকৌ আহি পেলাই বহি আছে সি ধুনীয়াকে ইমান বদমাছ নহয় এ কি লাগে আজি এইটো কি বুলি কয় আমলখি আৰু আলু জোল বনাম সেইটো কাৰণে এয়া বইল কৰিব হ'বলৈ দিম এতিয়া এয়া সেইফালে ভাত তুলি থৈছোঁ লগতে বনাম চয়াবিন আৰু আলু দি পেলাই আফুগুটিৰ লগত বনাম একদম চিম্পল হয় ইফালে আমাৰ হাঁহিৰ গোটেই মোবাইলৰ মানে হেৰি এয়া মই এতিয়া কাটি লওঁ বেয়া বেয়া আলু কাৰণ এতিয়ালৈকে নতুন আলু মই দেখাই নাই আমাৰ ঘৰলৈ অহাই নাই আহিছে যদিও বজাৰ নাজানো আৰু এতিয়া তেতিয়াহ'লে বনাওঁ বোলক বেছি টাইম নকৰোঁ খাবলৈ এনেকৈ বিৰাট টেষ্টি হয় মই আগতে বনাই খাই থাকোঁ কিন্তু বহুত দিনৰ পিছত মই আজি বনাবলৈ মানে বনাম আজি একদম ইজি হয় অকণমানকৈ আপোনালোকক দেখাম চাই থাকিব ভিডিঅ'টো শেষলৈকে তেতিয়াহ'লে এতিয়া মই আলুকেইটা ফাৰ্ষ্ট ফাৰ্ষ্ট কাটি লওঁ মই চয়াবিনখিনি অকণমান পানীত নিমখ দি পেলাই বইল কৰি ল'লোঁ আৰু এতিয়া ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ আৰু এইফালে আফুগুটিখিনি অকণমান পিচি ল'ম পানীত তিয়াইও আপোনালোকে পিচিব পাৰে কিন্তু এনেকৈ শুকানকৈ পিচিলোঁ ধুনীয়াকৈ গ্ৰাইণ্ড হৈ যায় আৰু এইফালে মই চয়াবিনখিনি অকণমান ধুনীয়াকৈ ঠাণ্ডা পানীত ধুই ল'ম আৰু ধুনীয়াকৈ একদম পূৰা টুকি পেলাই পানীখিনি তাৰ উলিয়াই দিম এখন চেকনী দি পেলাই চেকিলে বেছি ভাল হয় সেইটো কাৰণে মই চেকনীখন উলিয়াই পেলাই এনেকৈ চেকি ল'ম যাতে ভালদৰে ধুই ল'ম যাতে গৰম ভাৱটো নাথাকে আৰু ধুনীয়াকৈ তাৰ পানী যিখিনি থাকে সেইখিনি ধুনীয়াকৈ ওলাই যায় এইফালে মই সদায় চাউল ধোৱা যোনখিনি পানী থাকে প্ৰায় মানে ফুলত দিওঁগৈ সেইটো কাৰণে এতিয়াও মই ফুলত দিবলৈ ওলাইছোঁ এনেকৈ একদম ধুনীয়াকৈ ফুলবিলাক গ্ৰ'থ হৈ যায় একদম ভাল সাৰ হয়তো সেইটো কাৰণে মই এনেকৈ দিওঁ যেতিয়াই দিওঁ দুই তিনিদিনৰ মূৰে মূৰে আৰু নতুনকৈ যিহেতুকে প্লাণ্টকেইটা ৰুইছিলোঁ সেইটো কাৰণে এনেকৈয়ে মই দি দিছোঁ
ফালে আফু লগত আলু বনাবৰ কাৰণে মই পেন এখন গেছত তুলি ললোঁ। ইয়াতে মিঠাতেল দি মিঠাতেলৰ পৰিমাণটো অকণমান সৰহকৈ লাগে, ইয়াত সৰহকৈ দিলে বেছি ভাল হয়, কিন্তু সেই বুলিও মই কমকৈ দিছোঁ, আপোনালোকে ইয়াতকৈও অকণমান সৰহকৈ দিব পাৰে। আৰু এতিয়া মিঠাতেলখিনি গৰম হ'লত ইয়াতে দি দিম ক'লা জিৰা, একদম একো বিশেষ বস্তু আমাক একো নালাগে, খাবলৈও বহুত বেছি টেষ্টি হয় আৰু হেল্ডিও হয়। লগতে এতিয়া ক'লা জিৰাখিনি ফুটিবলৈ দিলোঁ আৰু তাৰপিছতে ইয়াতে আলুখিনি অকণমান ফ্ৰাই হ'বলৈ দিম। গেছটো কমাই ল'ম আৰু ঢাকোনখন লগাই পেলাই অকণমান ফ্ৰাই হৈ থাকিবলৈ দিম, যিহেতুকে মই বইল কৰা নাই সেইটো কাৰণে। আপোনালোকে বইল কৰিও এনেকৈ বনাব পাৰে। হেৰিখিনি এইটো কি বুলি কয় গুটিটো উলিয়াই ল'লোঁ, হা গুটিটো এনেকৈ উলিয়াই ল'লোঁ আৰু এতিয়া এইখিনি বনাম। তাৰ কাৰণে মই কুকাৰটো এই পাতি লৈছোঁ, একদম অকণমান জানি জানি মিঠাতেল দিব লাগিব। গৰম হ'লতে ইয়াতে দি দিম মিঠিগুটি, মিঠিগুটি ভাল লাগে ইয়াত, সেইটো কাৰণে মিঠিগুটি কেইটামান দি দিম, মিঠিগুটিকেইটি ক'লা হ'লে। আৰু এইফালে মোৰ হেৰিখিনি ধুনীয়াকৈ ফ্ৰাই ফ্ৰাই হৈ আছে, চাই আছোঁ মাজে মাজে। আৰু এতিয়া চয়াবিনখিনি দি দিম আধা, যেতিয়া ফ্ৰাই হ'ব তেতিয়া চয়াবিনখিনি দিয়াৰ পিছতো অকণমান চয়াবিনখিনিও ফ্ৰাই হ'বলৈ দিম ইয়াতে। আৰু অকণমান নিমখ এড কৰি দিছোঁ, ইয়াতে হালধি আপোনালোকে দিওঁ বুলি ক'লেও দিব পাৰে বা নিদিলেও কোনো কথা নাই, মই কিন্তু দিয়া নাই। আৰু এইখিনি ধুনীয়াকৈ ফ্ৰাই হ'বলৈ দিম আৰু ঢাকোনখন লগাই দিম। আৰু তেতিয়ালৈকে মোৰ মিঠিগুটিখিনিও ক'লা হৈ গৈছে, ইয়াতে মই আলুকেইটামান ভাঙি দিম। আলুকেইটা যোনকেইটা বইল কৰিছিলোঁ সেইকেইটা ভাঙি দিলে ভাল লাগে, সেইটো কাৰণে আলুকেইটা ভাঙি দিম। আৰু ইয়াতে বিশেষ একোৱে প্ৰয়োজন নাই, অকণমান ফ্ৰাই কৰি ল'ম, লৰাই ল'ম। অকণমান আলুখিনি ভাজিব লাগে, এইখিনি মই এনেকুৱা ধৰণেৰে ভাঙি ৰাখিছোঁ, এইখিনি দি দিম আৰু এইখিনি ৰেডি হৈ যাব। এতিয়া ইয়াতে অকণমান হালধি এড কৰি দিম আৰু যিখিনি মই আমলখি বইল কৰি ৰাখিছিলোঁ, আমলখি বইল কৰাখিনিও আৰু পানীখিনিও ইয়াতে ঢালি দিম আৰু অকণমান টাইম উতলিবলৈ দিম। আপোনালোকে ইচ্ছা কৰিলে কেঁচা জলকীয়াও দিব পাৰে আৰু এইখিনি ৰেডি হৈ যাব অকণমান উতলিলে। আৰু এইখিনিও ধুনীয়াকৈ ফ্ৰাই ফ্ৰাই হৈ গৈছে। এতিয়া আমি আফু গুটিখিনি দি দিম ইয়াতে আৰু অকণমান টাইম তেল ওলোৱালৈকে এইখিনি ভাজি ল'ম। অকণ থুপথুপীয়া হৈ থাকিলে বেছি ভাল লাগে সেইটো কাৰণে। আৰু তেতিয়ালৈকে এইখিনিও ধুনীয়াকৈ বইল হৈ গৈছে, মানে উতলি গৈছে। আৰু লাষ্টত অকণমান মই ইয়াত পানী দি দিছোঁ আৰু পানী দি পেলাই ফুগুটিখিনিত পানী দি পেলাই অকণমান টাইম গেছটো মিডিয়াম কৰি পেলাই অকণমান সিজিবলৈ দিম। আৰু তেতিয়ালৈকে মোৰ এইখিনি ধুনীয়াকৈ বইল হৈ গ'ল। বইলে কঢ়াৰ পিছত ইয়াতে কেঁচা জলকীয়া কেইটামান দি দিছোঁ আৰু লগতে মিঠাতেল, খাবলৈ বিৰাট টেষ্টি হয়। যদি বনাই খোৱা নাই খাই চাব, একদম ইজি কিন্তু বহুত টেষ্টি হয়। তেলটো ওলোৱালৈকে এইখিনি ধুনীয়াকৈ ভাজি ল'ব। আৰু এইখিনি হোৱাৰ পিছত মই প্ৰথমতে উইনিং ভাত দি লওঁ আৰু তাৰপিছতে আয়ুক ভাত খুৱাই লওঁ, যিহেতুকে সেইটো কাৰণে উইনিং ভাত দিছোঁ। তাইক বইল চিকেন দিওঁ সদায় ভাতৰ লগত, নিমখ নিদিয়াকৈ কেতিয়াবা দিওঁ আৰু কেতিয়াবা নিমখ অকণমান দিওঁ। আৰু তাৰপিছতে এতিয়া আয়ুক ভাত খুৱাই ল'ম আৰু তাৰপিছতে মই খাম। হেল্ল' এভৰিৱান, ৰেডি হৈছোঁ এতিয়া, অকণমান ওলাই যাওঁ, ভাবিলোঁ আপোনালোকক ফাইনেল লুকটো দেখাই যাওঁ। এয়া ওলাইছোঁ আৰু এইফালে এইফালে গোটেই কাপোৰ হৈ আছে, কাৰণ আজি পিছবেলা কাৰেণ্ট আহিছে, সেইটো কাৰণে মই সেইবিলাক ধুবলৈ আছিলে। এইকেইদিন ডক্টৰৰ ওচৰলৈ যোৱা, ডক্টৰৰ ওচৰলৈ যোৱা ভিতৰত সোমাব নোৱাৰি, সেইটো কাৰণে ধুই পেলালোঁ। এইফালেও আছে, সেয়াও আছে, ড্ৰাই কৰি থোৱা আছে, খালি ওপৰত মেলি দিয়া নাই আৰু এনেকৈ থৈ দিছোঁ। মই ৰেডি হ'লোঁ কাৰণ আমি যাওঁ বুক ফেয়াৰলৈ। বুক ফেয়াৰত আয়ুহঁতৰ স্কুলৰ কেইটা প্ৰগ্ৰেম আছে, কিন্তু আয়ুৱে নাই কৰা বাৰু প্ৰগ্ৰেম, ইয়াৰ ফ্ৰেণ্ড কেইজনী মানে কৰিছে, মানে ছোৱালীবিলাকৰ আছে সেইটো কাৰণে। আৰু এতিয়া সেইটো কাৰণে তালৈ যাওঁ, মই ভাবিছোঁ অকণমানকৈ আপোনালোকক গৈ পেলাই দেখাম আৰু ইমানতে ভিডিঅ'টো সামৰিলোঁ, যিহেতুকে পৰহিৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, কালিটোতো মই ভিডিঅ' কৰাই নাই, বহুত দীঘলীয়া হৈ যাব নহ'লে। ঠিক আছে, তেতিয়াহ'লে এতিয়া ব'লক গৈ থাকোঁ আমি, আৰু লগতে অকণমানকৈ আপোনালোকক দেখাই ইমানতে সামৰণি মাৰিম ব্লগটো। ঠিক আছে, শেষলৈকে চাই থাকিব আৰু ভাল পালে যদি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব চেনেলটো। ঠিক আছে, ব'লক এতিয়া।